বহুত হৈছে খবৰ বাকী নাই আৰু গুৱাহাটী চিটিত মানে চিটি বাছ চলে খাব নোৱাৰো আজি আগতে কংগ্ৰেছে যিটো কৰিছিল তাতকৈ বহু উন্নত উন্নয়নৰ ক্ষেত্ৰততো উন্নয়ন হৈছে আৰু ৰাস্তা ঘাট পদূলি কিন্তু অলপ মূল্যবৃদ্ধিটো বেছি হৈছে বাকী ৰাস্তা ঘাটৰ উন্নয়ন ডেফিনেটলি হৈছে বিউটিফিকেশ্যনৰ কাম চলি আছে চ' দিজ আৰ গুড থিংছ উন্নয়ন ঠিকেই হৈছে কিন্তু আৰু কিছু আছে বাকী বহুত হৈছে খবৰ বাকী নাই আৰু গুৱাহাটী চিটিত মানে চিটি বাছ চলে খাব নোৱাৰো আজি গতিকে আৰু কি ক'ম আৰু ক'ব লগা নাই আৰু ৰাইজে গম পাইছে ভাল হৈছে সেইকাৰণে ভোট দিছে জয় হ'ব যথেষ্ট হৈছোঁ গাড়ী আগতে মাহত যিদিন চলাইছিলোঁ চলাব লাগে গতিকে কি ক'ম আৰু সেইটো তেখেতে জানিব কি কৰিছে উন্নত কৰিছে চিটি বাছে যাম কৰে নতুনকৈ গ্ৰীণ কালাৰৰ লাম্ব গাড়ী দিছে সিহঁতে যাম নকৰে দহৰ ভিতৰত মইতো পাৰিলে দহে দিব খুজিছোঁ হয় তেখেতেতো বহুতখিনি উন্নয়ন কৰিছে আৰু আগলৈ কৰি যাব দহৰ ভিতৰত আঠ দিম উন্নয়ন বুলি ক'বলৈতো ঠিকে আছে চব চলি আছে চাৰিওফালৰ পৰা মানে বস্তু বাহিনীৰ দামটো অলপ বেছি হৈছে প্লাছ মানে আৰু ট্ৰান্সপৰ্টেশ্যন খৰচটো বেছি হোৱাৰ কাৰণে মানুহবিলাক অলপমান দিগদাৰ হৈছে আৰু সেই বস্তুৰ পৰা চালে অলপ সুবিধাজনক মই দহৰ ভিতৰত ন দিব বিচাৰিম ৰাস্তা ঘাটটো আগত খতি বহুত ভাল হৈছে আৰু ইয়াত খতি আৰু অলপ ভাল হ'লে ভাল লাগে আৰু আগতে কংগ্ৰেছে যিটো কৰিছিল তাতকৈ বহু উন্নত বহুখিনিয়ে উন্নত অন্তত মাছ পিপুলে মাত মাতিব পৰা হৈছে আঠমান দিব আমিতো উন্নয়ন হোৱা দেখা পাইছোঁ উন্নয়নো হৈছে আৰু আমি তেওঁৰ পৰা বহুত সহায় সুবিধাও পাইছোঁ অৰুণোদয় অৰুণোদয় ৰাস্তা ঘাটো আমি লাহে লাহে ভাল অৱস্থা হৈ আহি আছে আৰু পাইছোঁ আমি যে ফ্লাইঅভাৰ দেখা পালোঁ আজি অত বছৰ কংগ্ৰেছ আছিল আমি ইমান বছৰ কোনো উন্নতি দেখা নাছিলোঁ এওঁৰ দিনত আমি বহুত উন্নতি দেখা পালোঁ আমি পাইছোঁ উন্নয়নৰ ক্ষেত্ৰততো উন্নয়ন হৈছে আৰু ৰাস্তা ঘাট পদূলি কিন্তু অলপ মূল্যবৃদ্ধিটো বেছি হৈছে সেইটোৱে আৰু এনে ঠিকেই আছে উন্নয়নত খোৱা পানীৰ ক্ষেত্ৰত গুৱাহাটীত অসুবিধা আছে মোৰ মঙলদৈ সেইফালে ঠিকে আছে ইয়াতে অলপ অসুবিধা আছে চহৰ দহৰ ভিতৰত ছয় নম্বৰ তেওঁৰ কামটো চবে দেখিছে উন্নয়নৰ ক্ষেত্ৰত কিমান নিবনুৱাৰ ক্ষেত্ৰতো চাকৰি কিমান তেওঁ আগবাঢ়িছে ভালেই পাইছোঁ তেওঁ কামটো ভালেই কৰিছে আগৰ পৰাই তেওঁ বহুত এক্সপিৰিয়েঞ্চ ভালেই লাগিছে দহৰ ভিতৰত তেওঁ ন নম্বৰ মই অৰুণোদয় পাইছোঁ পাইছোঁ কিন্তু আমাৰ ঘৰত পানী লাগে ঘৰ মানে আমাৰ পানী নাই পানীৰ কাৰণে বহুত হেৰি হৈছে সেইকাৰণে পানীখিনি হ'লে ভাল লাগে আৰু মই উজাৰ মাজৰ হেপিবিলাক সেইখিনিতে আৰু পানীৰ অসুবিধা চাপ্লাই পানী ৰেগুলাৰ নাহে মানে আজি মানে আমি নেপালোঁ এনেকুৱা হৈছে অকণমান অকণকৈ ওলাই সেইটো কিবা এটা কৰিলে ভাল লাগে আৰু সেই কথা দহৰ ভিতৰত কিমান নম্বৰ দিব বিচাৰিব আপোনাৰ দৃষ্টিত মই ন মানে দিব খোজোঁ কাৰণ গোটেইখিনিয়ে হৈছে যিখিনি বিচাৰিছোঁ কিন্তু এই পানীখিনি হ'লে অলপ ভাল লাগে আৰু ছাৰ উন্নয়নটো হৈছে দেখিছোঁ আমি গুৱাহাটীৰ ভিতৰত অলপ কম হৈছে নেকি বাহিৰত বেছি হৈছে যেন লাগে বাকী ৰাস্তা ঘাটৰ উন্নয়ন ডেফিনেটলি হৈছে বিউটিফিকেশ্যনৰ কাম চলি আছে চ' দিজ আৰ গুড থিংছ বাকী আৰু হ'বলৈ আছে আগলৈ চাওক পানীৰ ক্ষেত্ৰত এতিয়া কাম চলি আছে এইবিলাকতো এদিনতে হ'ব পৰা কাম নহয় চেলেঞ্জেছ আছে ডেফিনেটলি চেলেঞ্জেছ আছে গতিকে কাম চলি আছে অলপ ফাষ্ট হ'ব পাৰে আৰু ইয়াতকৈ বাট আদাৰৱাইজ থিংছ আৰ গুড এইট এণ্ড হাফ উন্নয়ন ঠিকেই হৈছে কিন্তু আৰু কিছু আছে বাকী যেনে যিখিনি মানুহে এক্সপেক্টেশ্যন আছে এক্সপেক্টেশ্যনটোতো সদায় হাই থাকিবই গতিকে দেখা যাওকচোন এতিয়ালৈকে ট্ৰেইনটো মোটামুটি ঠিকেই আছে আৰু কি ইম্প্ৰুভমেণ্ট দেখা পোৱা যায়